নমস্কাৰ। বৈদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। মই সকলোৰে এটা প্ৰশ্নৰ উত্তৰ দিবলৈ এই বাস্তুৰ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। মোক সকলোৱে প্ৰায় প্ৰশ্ন কৰি আছে যে আমাৰ ঘৰৰ আলমাৰি বা ষ্ট'ৰ ৰুম আজিকালিতো ৱালতে সম্পূৰ্ণ ফিক্স কৰি দিয়া হয়, কোনফালে কৰিলে ভাল হয় যাতে আমি পাছত ভাঙা চিঙা কৰিব নালাগে, নতুন ঘৰ বনাই আছোঁ। গতিকে সকলোৰে কামত আহিব এই ভিডিঅ'টো, প্ৰথমৰ পৰা আপোনালোকে শেষলৈকে চাওক। সাধাৰণ দৃষ্টিত আমি ঘৰখনৰ যি ঠাইতে খালী ঠাই দেখোঁ তাতে আমি অলাগতিয়াল আচবাব অথবা খাদ্য দ্ৰব্যসমূহ ৰাখি থওঁ। দুই এদিনৰ কাৰণে হ'লে বিশেষ একো নাই, কিন্তু যদি আমি দীৰ্ঘ সময় ধৰি একে ঠাইতে ৰাখিবলগীয়া হয় তেনেহ'লে ইও হ'ব পাৰে ঘৰখনৰ উন্নতিৰ হেঙাৰ। গতিকে চাওঁহকচোন বাস্তুশাস্ত্ৰই কি কয়। ধৰো এইটো আপোনালোকৰ ঘৰখনৰ চিত্ৰ, গোটেই ঘৰটো। এতিয়া আপোনালোকে চিন্তা কৰিছে যে এটা আমি ষ্ট'ৰ ৰুম বা আমি আলমাৰি বা ৱাৰ্ড্ৰপ আমি ৱালতে বনাম, এতিয়া কোনফালে কৰিব? তেন্তে আহক আমি চাওঁ। প্ৰথমে ঘৰখনৰ এই পশ্চিম দিশটো অথবা এই দক্ষিণ দিশৰ যিকোনো এটা স্থান আপুনি বিচাৰ কৰক, ভালদৰে চাই চিতি। কাৰণ এই দিশত আপুনি বেডৰুম থাকিব পাৰে বা আপোনাৰ পশ্চিমৰ ফালে শৌচালয়ৰ স্থান আদিও থাকিব পাৰে। গতিকে নিজৰ সুবিধা অনুযায়ী সম্পূৰ্ণ পশ্চিম অথবা দক্ষিণৰ যিকোনো স্থানতে আপুনি এটা বাছি উলিয়াব পাৰে আপোনালোকৰ ষ্ট'ৰ ৰুমৰ কাৰণে। এতিয়া জানিব পাৰিলে যে ঘৰৰ পশ্চিম আৰু দক্ষিণে এই দুটা দিশত যিকোনো স্থানতে আপোনালোকে ৱাৰ্ড্ৰপ বা আলমাৰি আদি স্থাপন কৰিব পাৰে। এতিয়া পশ্চিম আৰু দক্ষিণৰ মিলাই এই কোণটোত, দক্ষিণ পশ্চিম কোণটোত সৰ্বশ্ৰেষ্ঠ হয় আপোনাৰ ষ্ট'ৰ ৰুম বা আলমাৰিৰ কাৰণে। অথবা এই দিশত ষ্ট'ৰ ৰুম যদি আপোনালোকে কৰে অতি উত্তম। আৰু মই কৈ আহিছোঁ যে এই দিশত ঘৰৰ মুখ্য ব্যক্তিৰ শোৱনি কোঠাও থাকিব পাৰে, কাৰণ উপযুক্ত স্থানেইটো। গতিকে চাব লাগিব, আপুনি ঠাইটো উলিয়াই ল'ব লাগিব কোনখিনিত হ'লে আপোনাৰ ভাল হ'ব। কিন্তু এই কোণটোত যদি কৰে তেতিয়াহ'লে যথেষ্ট ভাল, আৰু এই দিশটোতে আপোনালোকৰ চিৰিও থাকিব পাৰে বা চিৰিৰ উপযুক্ত স্থানো থাকিব পাৰে। গতিকে জাগাটো আপোনালোকে উলিয়াই ল'ব। এনে ক্ষেত্ৰত চাব, যদি দক্ষিণ পশ্চিমত মুখ্য শোৱনি কোঠাটোৰ স্থান নিৰ্ণয় কৰা হৈছে তেতিয়াহ'লে এইদৰে কৰক। প্ৰথমে আপুনি ৰুমটো উলিয়াই লওক। ৰুমটো কৰাৰ পাছত ৰুমটোৰ ঠিক দক্ষিণৰ ফালে আপুনি আলমাৰি বা ৱাৰ্ড্ৰপ অথবা ষ্ট'ৰ ৰুম যিয়ে আপুনি বনাই সুন্দৰভাৱে পৰিকল্পনা কৰি ঠাই অনুযায়ী আপুনি বনাব পাৰিব। এই স্থানত যদি আপুনি টকা পইচাৰ আলমাৰি বা অলংকাৰ আদিৰ কাৰণে আপুনি ষ্ট'ৰ ৰুম বনায় তেতিয়াহ'লে যথেষ্ট উপকৃত হ'ব পাৰিব, অতি শুভ। আৰু দুৱাৰখন উত্তৰৰ ফালে খোলা হ'ব লাগে, ধন সম্পত্তি ৰাখিবৰ কাৰণে অতি উত্তম ঠাই, আৰু ঘৰৰ মাটি বা কাগজ ইত্যাদি ৰখাৰ কাৰণেও অতি উত্তম ঠাই। কিন্তু মনত ৰাখিব যে এই ঠাইত কেতিয়াও পুৰণি ভঙা ফুটা বস্তু বা কাপোৰ, পুৰণি কাপোৰ পেলাই দিবলগীয়া কাপোৰ ইত্যাদি আপুনি ইয়াত ষ্ট'ৰ ৰুম নকৰিব। আৰু এতিয়া এনেধৰণৰ পুৰণা বস্তু, কাপোৰ কানি বা এইবিলাক ৰাখিবৰ কাৰণে পশ্চিম দিশত এটুকুৰা স্থান উলিয়াই লওক। আৰু পশ্চিম দিশৰ এই আলমাৰিত বা ৱাৰ্ড্ৰপত আপোনালোকে এনেধৰণৰ পুৰণা বস্তু ইত্যাদি ষ্ট'ৰ ৰুম হিচাপে ৰাখিব পাৰে, অথবা আলমাৰি বা ৱাৰ্ড্ৰপ আদি বনাব পাৰিব। দক্ষিণত, দক্ষিণ পূব কোণতো আপুনি আলমাৰি বা ষ্ট'ৰ ৰুম বনাব পাৰে, কিন্তু দক্ষিণ পূব দিশত পাকঘৰৰ স্থান থাকে। গতিকে পশ্চিম দিশত আপুনি পাকঘৰৰ খাদ্য দ্ৰব্যৰ কাৰণে ষ্ট'ৰ ৰুম বা আলমাৰি, ৱাৰ্ড্ৰপ আদি বা মিটছেপ আদি ৰাখিব পাৰিব। এতিয়া ধৰো আপোনালোকৰ পশ্চিমৰ উত্তৰ পশ্চিম কোণত এটা ৰুম আছে, গতিকে এই ৰুমটোৰ পশ্চিমফালে অথবা দক্ষিণৰ ফালে আপুনি আলমাৰি অথবা ৱাৰ্ড্ৰপ বনাব পাৰে, আৰু ই উপযুক্ত স্থান। এতিয়া এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় গম পাইছে যে ৱাৰ্ড্ৰপ বা আমাৰ আলমাৰিসমূহ কোনফালে ৰাখিব পাৰে বা সেইদৰে আপোনালোকে ৰাখিব পাৰিব। কিন্তু আপোনালোকে যদি ফ্লেটত থাকে, যদি পূবফালে আপোনাৰ ৱাৰ্ড্ৰপ আছে বা উত্তৰফালে ৱাৰ্ড্ৰপ আছে, আপুনি ভাঙিবও নোৱাৰে, তেন্তে আপুনি নভঙাকৈ এইদৰে ৰাখক, তাতেই ৰাখক, য'ত আছে তাতেই ৰাখক। আৰু তাত কাপোৰ বা যিবিলাক আপোনালোকে সদায় ব্যৱহাৰ কৰে তেনেধৰণৰ বস্তুবিলাক ৰাখক, পৰিষ্কাৰ বস্তুবিলাক ৰাখক।
কিন্তু কেতিয়াও টকা পয়সা বা সোণ অলংকাৰ বা মাটি বাৰীৰ কাগজ সেই ঠাইখিনিত নাৰাখিব, বা পূবৰ ফালে বা উত্তৰৰ ফালে যদি ৱাৰ্ড্ৰব বা আলমাৰি আছে তাতে পাতল বস্তু ৰাখক, যিবিলাক পাতল বস্তু ৰাখিব পাৰে, বা আলমাৰিটোত দাপোন এখন লগাই দিয়ক বাহিৰ ফালে, যাতে সেই দাপোনৰ প্ৰতিবিম্ব কিন্তু আপোনালোকৰ বিচনাত নপৰে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে আজি জানিব পাৰিলে যে ঘৰৰ আলমাৰি ৱাৰ্ড্ৰব কোনফালে বনাব লাগে বা কোনফালে ৰাখিব লাগে, এই জ্ঞানখিনি আপোনালোকে পালে। গতিকে কোনোবা যদি আপোনালোকৰ আত্মীয় স্বজন বা বন্ধু বান্ধৱীয়ে ঘৰ বনাব ওলাইছে, তেওঁলোককো আপোনালোকে পৰামৰ্শ দি সহায় কৰক যাতে পাছত ভাঙিব লগা নহয়। ধন্যবাদ।